বস্তুবাদৰ গোলামী পৃথিৱীত সঁচা প্ৰেম সঁচা ভালপোৱা যেন আজি আৰু একেবাৰেই অৰ্থহীন। সিদিনা সেই ধেমাজি ফালৰ ঘটনাটো আচৰিত লাগিল যে সমগ্ৰ মানুহে সমগ্ৰ প্ৰজন্মই সমগ্ৰ মানুহে দুখ পাবলগীয়া হ'ল। ছোৱালীজনী তাইটো গুচি গ'ল, নন্দিতা শইকীয়া তাই গুচি গ'ল। তাই তেওঁৰ আত্মাৰ সদগতি কামনা কৰিছোঁ, সমাজত যাতে এনেকুৱা আৰু কাহানিও নহওক তাৰো আকাংক্ষা ৰাখিছোঁ মনত। মোৰ চেতনাৰ ফালৰ পৰা মই ক'ব খুজিছোঁ যে সঁচা ভালপোৱা, সঁচা সৃষ্টিশীল সাংস্কৃতিক প্ৰেম কৰক, সাংস্কৃতিক ভালপোৱাৰে সমাজখন সজাবলৈ প্ৰজন্মই চেষ্টা কৰক, আৰু এনে নিন্দনীয় এনে বৰ্বৰতা যাতে একেবাৰে অৱসান হওক, কাহানিও নহওক, নন্দিতাৰ আত্মাই যাতে শান্তি পাওক তাৰে কামনা কৰিছোঁ। ধন্যবাদ।